হ্যালো ফ্রেন্ড, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ এটা নতুন ঠাইলৈ, যি ঠাইখন মোৰ কাৰণে চিনাকি নহয়, নতুন ঠাই হয়। তো মই গৈ আছোঁ সেই ঠাইলৈ। তো মোৰ সেই ঠাইখন কেনেকুৱা লাগিল, কি হয় সেই ঠাইখন, এই গোটেইখিনি জানিবৰ কাৰণে মোৰ ভিডিঅ'টো শেষলৈ চাব। আৰু যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব নিশ্চয় কৰিব। আমি ৰেডি হ'লোঁ নগাঁও যাবলৈ। ফাৰ্ষ্ট টাইম যাই আছোঁ নগাঁও বুলি নহয়, নগাঁও আৰু আশে পাশে বহুত ঠাইত যাম আজি। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু মই মোৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিম আপোনালোকক মোৰ ভিডিঅ'টোৰ জৰিয়তে। ভিডিঅ'টো কাইণ্ডলি শেষলৈ চাব আৰু ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব নিশ্চয় কৰিব। ফ্ৰেণ্ডছ, আমি এতিয়া যোৰাবাট সোণাপুৰ হৈ গৈ আছোঁ। আমি এতিয়া গুৱাহাটী মহানগৰী যানজঁটৰ পৰা বহুত দূৰত আছোঁ, আৰু এই ঠাইখিনি এইকাৰণে কেপচাৰ কৰিলোঁ কাৰণ ঠাইডোখৰ চাবলৈ বহুত সুন্দৰ আৰু বহুত শান্তিৰ ঠাই। ফ্ৰেণ্ডছ, আমি সোমাইছিলোঁ এখন মিঠাই উদ্যোগত য'ত বিভিন্ন ধৰণৰ মিঠাই উৎপাদন হয় আৰু স্থানীয় খেতিয়কে এইবোৰ যোগান ধৰে ইয়াতে সকলোবোৰ সামগ্ৰী। আপোনালোকে চাওক কেনেকৈ উৎপাদন কৰে আৰু কি কি মিঠাই ইয়াতে আছে। ইয়াতে যিবোৰ মিঠাই দেখিছে এইবোৰ পাৰ বাকেটবোৰত 100-110 ৰুপিজ এনেকুৱা ৰেটবোৰ হয়। মই কিনিছিলোঁ আৰু মই ইয়াৰ সোৱাদো ল'লোঁ, খুবেই টেষ্টি। তো আপোনালোকেও এইফালে আহিলে ইয়াতে এবাৰ সোমাই যাব পাৰে। আৰু মই এতিয়া গৈ আছোঁ কাৰখানাৰ ফাললৈ। এইটো হ'ল কাৰখানা য'ত সীতাজখলাৰ মিঠাই উৎপাদন কৰে। ইয়াতে ষ্টক ৰুম আৰু প্ৰডাকশ্যন ৰুম একেলগে আছে। শুনিবলৈ পোৱা মতে ইয়াৰ পৰাই বিভিন্ন ঠাইলৈ তেওঁলোকে ছাপ্লাই দিয়ে মিঠাই, বিভিন্ন ধৰণৰ মিঠাই, আৰু বহুত জেগাত অলৰেডি তেওঁলোকৰ নিজৰ নিজৰ আউটলেট অলৰেডি গঢ়ি উঠিছে। ফ্ৰেণ্ডছ, আমি কাৰখানাৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম আৰু কেনেকৈ তেওঁলোকে উৎপাদন কৰিছে, কিদৰে কৰিছে আৰু কি কি কৰিছে উৎপাদন দেখুৱাবলৈ চেষ্টা কৰিম মোৰ ভিডিঅ'টোৰ জৰিয়তে। ফ্ৰেণ্ডছ, এইবোৰ ৰসগোল্লা প্ৰিপেয়াৰ কৰিছে আৰু এতিয়া এইবোৰ চাগে বনাব। চ' মই দেখুৱাব চেষ্টা কৰিম, চাওক কেনেকৈ তেওঁলোকে বস্তুবোৰ বনাইছে। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ আপোনালোকৰ ভাল লাগিল, আৰু যদি ভাল লাগিল আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই মই আকৌ ৰিকুৱেষ্ট কৰিম
কাইন্ডলি সাবস্ক্রাইব করব যাতে মোৰ অহা ইচ্ছেনে এভ্ৰি ভিডিও আপোনালোকলৈ অন টাইম পাই গৈ।